Hello everyone, welcome to Let's Prepare. Azir video did Oxfam Police or written exam or way Katie most important question alasana korim. Gotika let's start the video. Azir Portham Bosno to Hall Bortoman RBI Reserve Bank of India Governor General Kun Eketrot Ebrosnotir Huddhotor Toba of Son Kho Hoktikan Das. আর শক্তিকান্ত দাস বর্তমান রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া বা আরবিআই এর গভর্নর জেনারেল। ইয়াত রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ার সম্পর্কে দিয়া আছে যে আরবিআই স্থাপিত হয়েছিল 1 এপ্রিল 1935 চনত আর ইয়ার রাষ্ট্রীয়করণ করা হয়েছিল 1 জানুয়ারি 1949 চনত। ইয়ার মুখ্য কার্যালয় মুম্বাইত অবস্থিত আৰু ইয়াক কেন্দ্ৰীয় আৰু বেংকসমূহৰ বেংক বুলি কোৱা হয়। দুই নং প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। বৰ্তমান আৰ বি আই অৰ্থাৎ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ বেংক ৰেট কিমান শতাংশ? এই ক্ষেত্ৰত এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ 4.25%। বৰ্তমান সময়ত আৰ বি আইৰ বেংক ৰেট 4.25%। তৃতীয় প্ৰশ্নটোৰে আগবাঢ়িছোঁ। ৰাষ্ট্ৰীয় ৰাজমাৰ্গ ভাৰত NHAI অৰ্থাৎ নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? এই ক্ষেত্ৰত এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক নতুন দিল্লী। নতুন দিল্লীত NHAI মুখ্য কাৰ্যালয় অৱস্থিত। ইয়াত দিয়া আছে যে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া ইয়াৰ স্থাপিত হৈছিলে 1995 চনত আৰু ইয়াৰ মুখ্য বা কাৰ্যবাহী প্ৰধান বিষয়া হ'ল অলোক উপাধ্যায়। আৰু এই নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেৰ অন্তৰ্গত বা ইয়াৰ অধীনত কাম কৰে।